নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰৰ নতুনকৈ এটা বিভাগত পদ খালী হৈছে, সেইটো হৈছে ফিছাৰী ডিপাৰ্টমেণ্ট তথা মীন বিভাগত। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব লাগিব আপোনালোকে আছাম জবছ নিউজ ডট কম অফিচিয়েল ৱেবছাইটত। আৰু আপোনালোকে বাকী যোনখিনি নতুন নতুন দৈনিক জব আপডেট আহে সেইখিনি চাবৰ কাৰণে আপোনালোকে হোম পেজত যাব, ডেইলি এই ৱেবছাইটটো ভিজিট কৰিব তথা আপোনালোকৰ মোবাইলত ছেভ কৰি ৰাখিব। তেতিয়া আপোনালোকে ডেইলি নতুন নতুন জব আপডেট যিবোৰ হয় ইয়াৰে হোম পেজত সকলো পাই থাকিব। এইটো আহিছে আপোনালোকৰ ডিষ্ট্ৰিক্ট ফিছাৰী অফিচাৰ নগাঁও ৰিক্ৰুইটমেণ্ট 2019 জুনিয়ৰ এছিষ্টেণ্টৰ পোষ্ট। আৰু ইয়াতে আপোনালোকৰ জুনিয়ৰ এছিষ্টেণ্টৰ যিটো পোষ্ট ওলাইছে তাত আবেদন কৰিবৰ কাৰণে আপোনালোকে ল'ব লাগিব প্ৰথমতে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম। আৰু আপোনালোকৰ টোটেল পোষ্ট ওলাইছে চাৰিটা, পোষ্টটোৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট। তাৰ কাৰণে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, আপোনালোকে গ্ৰেজুৱেট পাছ কৰিব লাগিব যিকোনো ডিচিপ্লিন, আৰ্টছ ছায়েন্স কমাৰ্চ যিহতে নহয়, আপোনালোকে গ্ৰেজুৱেট ডিগ্ৰী থাকিলে আবেদন কৰিব পাৰিব। কিন্তু আপোনালোকৰ থাকিব লাগিব এখন কম্পিউটাৰ চাৰ্টিফিকেট। তো ক'বলৈ গ'লে আপোনালোকে গ্ৰেজুৱেশ্যন আৰু কম্পিউটাৰ চাৰ্টিফিকেট থাকিলে আবেদন কৰিব পাৰিব। এতিয়া আহিলে স্কেল অফ পে তথা আপোনালোকে দৰমহা পাব 14,000 টকাৰ পৰা 49,000 টকা, গ্ৰেড পে থাকিব 6,200 টকা আৰু বাকী সুবিধাসমূহ আপোনালোকে পাব। এতিয়া আহিলে এজ তথা বয়সটো, বয়সটো দিছে 18-38 বছৰ ভিতৰত হ'ব লাগিব। এছ টি এছ চি কাৰণে সুবিধা দিছে 5 বছৰ, ও বি চি এম অ' বি চি কাৰণে দিছে 3 বছৰ। তো ইয়াতে কিছুমান টাৰ্ম এণ্ড কণ্ডিশ্যন দিছে, আপোনালোকে চাব পাৰে, ইম্পৰ্টেণ্ট সকলোখিনি মই জনাই দিছোঁ। আৰু ছিলেকশ্যন প্ৰচেছটো হৈছে প্ৰথম আপোনালোকৰ মাল্টিপল চইজৰ ৰিটন এক্সাম হ'ব, তাৰপিছত আপোনালোকৰ কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট হ'ব, যিহেতু কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিছে গতিকে কম্পিউটাৰ টেষ্ট ল'ব। হাউ টু এপ্লাই, এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এখন প্ৰথমতে ষ্টেণ্ডাৰ্ড ফৰ্ম ল'ব লাগিব। তাত আপোনালোকে সকলোবিলাক ডকুমেণ্ট, ধৰি লওক কাষ্টৰ যাৰ আছে তেওঁলোকে ল'ব, এডুকেশ্যন কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট ল'ব, এডমিট ল'ব, এইবিলাক সকলোবিলাক লৈ পিনি আপোনালোকে ছেল্ফ এটেষ্টেড কৰিব। লগতে যিখন এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আছে সেইখন লাগিবই। সেইখন আপোনালোকে এড্ৰেছ যিটো আপোনালোকৰ ছেল্ফ এটেচ হয় নিজৰ চহী মাৰি জেৰক্স কৰি ল'ব, সেইখনো পঠাব লগত। আৰু ইয়াতে আপোনালোকে 3 কপি ফটো দিব, 1 কপি সৰু ফটো লগাই দিব ষ্টেণ্ডাৰ্ড ফৰ্মৰ আৰু বাকী 2 কপি ষ্টেপল পানী লগাই দিব। তো এইখিনিতে ফৰ্ম দিব, আপোনালোকে যিটো ডাঙৰ খাম হয় তাত ভৰাব আৰু 10 টকীয়া এটা দাঁতি কল লগাব লাগিব। আৰু খামটো বাৰু লিখিব লাগিব এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ জুনিয়ৰ এছিষ্টেণ্ট, এইটো আপোনালোকে লিখি দিব লাগিব। আৰু আণ্ডাৰ দ্য এষ্টাব্লিছমেণ্ট অফ ডি এফ ডি অ' নগাঁও, এইটো আপোনালোকে লিখি দিব সজাই লাগে। তাৰপিছতে ইম্পৰ্টেণ্ট হ'ল আপোনালোকে এড্ৰেছটোত পঠাব লাগিব, এইটো এড্ৰেছ যিটো য়েল্ল' কালাৰ দি থোৱা আছে, অফিচ অফ দ্য ডিষ্ট্ৰিক্ট ফিছাৰী ডেভেলপমেণ্ট অফিচাৰ ডি এফ ডি অ' নগাঁও, মিলনপুৰ নিয়াৰ পুলিচ ৰিজাৰ্ভ, নগাঁও আছাম, পিন 7-81-00-2। লাষ্ট ডেট হৈছে 4 অক্টোবৰ, যথেষ্ট দিন আছে, আপোনালোকে যদি এপ্লাই কৰে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব। অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাবৰ কাৰণে ক্লিক হেয়াত গুচি যাব। তো এইখিনিতে মন দিব, যিহেতু আপোনালোকৰ এইটো নগাঁও ডিষ্ট্ৰিক্টৰ হয়, বাকী ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটো এপ্লাই কৰিব পাৰিব, কিন্তু যিটো এক্সাম হয় সেইটো নগাঁৱত পাতিব। তো আপোনালোকে চাব, যদিহে আপোনালোকে নগাঁও ডিষ্ট্ৰিক্টৰ এক্সামটো দিবৰ কাৰণে সুবিধা পাব বা যাব পাৰিব, তেতিয়াহ'লে আপোনালোকে নিশ্চয় আবেদন কৰিব পাৰিব ছাইডৰ ডিষ্ট্ৰিক্টকেইখনেও বা তাত যাব পৰা কেণ্ডিডেটসকলে, যিটো অসম চৰকাৰটো ৰেগুলাৰ পোষ্টৰ চাকৰি হয়। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, আপোনালোকে বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, লগতে এইটো যিটো পোষ্ট হয় ৱেবছাইটৰ এইটো শ্বেয়াৰ কৰিব পাৰিব, ফেচবুক হোৱাটছআপ অপশ্যন আছে, ইয়াতে ক্লিক কৰি শ্বেয়াৰ কৰি দিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।